কিমান সুরক্ষিত লিভ ইন সম্পর্ক যোৱা নভেম্বৰ মাহত গুৱাহাটীত সংঘটিত হোৱা তিনিটাকৈ চাঞ্চল্যকৰ ঘটনাই এই প্ৰশ্নৰেই অৱতাৰণা কৰিছে লিভ ইন সম্পর্ক কিমান সুরক্ষিত বিশেষকৈ যুৱতীসকলৰ বাবে গুৱাহাটী মহানগৰীত নৱেম্বৰ মাহত তিনিটাকৈ চাঞ্চল্যকৰ ঘটনা সংঘটিত হল তিনিগৰাকী যুৱতীয়ে ৰহস্যজনকভাৱে মৃত্যুক আকোৱালি লবলগীয়া হল 11 নৱেম্বৰত 6 মাইলৰ পূৰ্বাছা এপাৰ্টমেণ্টত উদ্ধাৰ হৈছিল অঞ্জু দৰ্জী নামৰ এগৰাকী যুৱতীৰ মৃতদেহ মনিৰ খান নামৰ এজন বিবাহিত তথা দুটি সন্তানৰ পিতৃৰ সৈতে লিভিনত আছিল অঞ্জু দৰ্জী গোলাঘাটৰ বৰপথাৰৰ যুৱতী অঞ্জু দৰ্জীয়ে মেকআপ আৰ্টিষ্ট হবলৈ গুৱাহাটীলৈ আহিছিল বিউটিচিয়ান হবলৈ গুৱাহাটীলৈ আহিছিল বিগত তিনি মাহ ধৰি গুৱাহাটীৰ পূৰ্বাছা এপাৰ্টমেণ্টত ভাড়াতীয়া হিচাপে আছিল লিভিনত আছিল মনিৰ খানৰ সৈতে অঞ্জু দৰ্জীয়ে কিন্তু 11 নৱেম্বৰত উৱলি যোৱা অৱস্থাত উদ্ধাৰ কৰা হল অঞ্জুৰ মৃতদেহ তাৰ পিছতে আত্মগোপন কৰি আছিল মনিৰ খান 10 দিনৰ পিছত ঘটনাৰ 10 দিনৰ পিছত আত্মসমৰ্পণ কৰিছিল মনিৰ খানে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰা হৈছে মনিৰ খানক তদন্ত চলি আছে ৰহস্য এতিয়া ভেদ হোৱাই নাই আৰু তাৰ মাজতে গুৱাহাটী মহানগৰীত 26 নৱেম্বৰত পুৱাই উদ্ধাৰ হ'ল আন এগৰাকী যুৱতীৰ মৃতদেহ মহানগৰীৰ হেঙেৰাবাৰীৰ অমৃত উদ্যানৰ সন্মুখত থকা 3 নম্বৰ ঘৰত ধেমাজিৰ যুৱতী অনুষ্কা শইকীয়াৰ মৃতদেহ ৰহস্যজনক অৱস্থাত উদ্ধাৰ কৰা হ'ল এক্সটেনশ্যন বৰ্ডৰ কৰ্ডেৰে চিপ লৈ থকা অৱস্থাত উদ্ধাৰ কৰা হ'ল অনুষ্কাৰ মৃতদেহ যি ঘটনা গভীৰ ৰহস্যৰ মাজত সোমাই পৰিল সন্দেহৰ আৱৰ্তত সোমাই পৰিল বন কৰা মহিলা হিচাপে থকা জুনু বৰা ঘৰৰ মালিক ৰমেশ ভৰালী লগতে প্ৰেমিক ৰাহুল শইকীয়া অনুষ্কাৰ পিতৃ মাতৃৰ অভিযোগ যে ঘৰৰ মালিক ৰমেশ ভৰালী আৰু বন কৰা মহিলা জুনু বৰাৰ বাবেই হত্যাৰ বলি হ'ল অনুষ্কা এয়া পৰিকল্পিত হত্যাকাণ্ড প্ৰেমিক ৰাহুল শইকীয়া ক্লিন চিট প্ৰদান কৰি পিতৃ মাতৃৰ অভিযোগ আনিলে জুনু বৰা আৰু মালিকৰ বিৰুদ্ধে সন্দেহৰ আৱৰ্তত থকা জুনু বৰা মালিক ৰমেশ ভৰালী আৰু প্ৰেমিক ৰাহুল শইকীয়াক জেৰা চলালে আৰক্ষীয়ে দুবাৰকৈ জেৰা চলাই আৰক্ষী পতিয়ন গ'ল যে প্ৰেমজনিত কাৰণতে আত্মহত্যাৰ পথ বাছি ল'লে অনুষ্কাই ৰাহুলৰ সৈতে মতানৈক্য হৈছিল ৰাহুলক শনিবাৰে নিশা অন্তিমটো মেছেজ কৰি অনুষ্কাই জনাইছিল যে তুমি আৰু মোক নাপাবা আৰু দেওবাৰে পুৱাই উদ্ধাৰ হৈছিল অনুষ্কাৰ মৃতদেহ প্ৰেমজনিত কাৰণতেই অনুষ্কাই আত্মহত্যাৰ পথ বাছি লোৱা বুলি এক প্ৰকাৰ পতিয়ন গ'ল আৰক্ষী এই চাঞ্চল্য অব্যাহত থকাৰ সময়তে এইবাৰ হাতীগাঁৱৰ এপাৰ্টমেণ্টত উদ্ধাৰ হ'ল আন এগৰাকী যুৱতীৰ মৃতদেহ মেঘালয়ৰ ঋতিকা সোণাৰ নামৰ এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ হ'ল হাতীগাঁৱৰ কাছা লিমিটেড নামৰ এপাৰ্টমেণ্টত 3য় মহলাৰ 3A ফ্লেটত উদ্ধাৰ কৰা হ'ল যুৱতীগৰাকীৰ মৃতদেহ পশ্চিমবংগৰ ৰূপেশ ৰয় নামৰ এজন যুৱকৰ সৈতে লিভিনত আছিল ঋতিকা সোণাৰ যি লিভিন সম্পৰ্কৰ কথা ঋতিকাৰ পৰিয়ালেও গম পোৱা নাছিল বা জনা নাছিল আত্মহত্যাৰ পথ বাছি লোৱা বুলি কোৱা হৈছে ঋতিকাই কিন্তু অতি আশ্চৰ্যকৰ যে প্ৰেমিক ৰূপেশ ৰয় আৰু উত্তৰাখণ্ডৰ এজন বন্ধুৱে ঋতিকাক হাস্পতাললৈ লৈ গৈছিল আৰক্ষীক খবৰ নিদিয়াকৈ দণ্ডাধীশক খবৰ নিদিয়াকৈ ঋতিকাৰ মৃতদেহ লৈ গৈছিল হাস্পতাললৈ যি নেকি এই সমগ্ৰ ঘটনাত প্ৰেমিক ৰূপেশ ৰয় আৰু তেওঁৰ উত্তৰাখণ্ডৰ বন্ধু জড়িত থকাৰ অভিযোগত আৰক্ষীয়ে বৰ্তমান জেৰা চলাই আছে আটক কৰিছে দুয়োজনক আৰু এনেদৰেই এতিয়া লিভ ইন সম্পৰ্কই অপৰাধৰ ৰূপ লোৱা পৰিলক্ষিত হৈছে গুৱাহাটী মহানগৰীত এই লিভ ইন সম্পৰ্কক লৈ বহু অপৰাধজনিত ঘটনা এতিয়া গুৱাহাটী মহানগৰীত দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে আৰু যাৰ বাবে এতিয়া এফালে হত্যাৰ দৰে ঘটনা আৰু আনফালে আত্মহত্যাৰ দৰে ঘটনা বৃদ্ধি পাইছে এনে পৰিস্থিতিত আমাৰ শিৱসাগৰৰ সাংবাদিক প্ৰদীপ গগৈয়ে এগৰাকী মনোৰোগ বিশেষজ্ঞৰ কাষ চাপিছিল এই ক্ষেত্ৰত যথেষ্ট সচেতন হোৱাৰ আহ্বান জনাইছে যদি কোনো মানসিক হতাশাত ভুগি আছে যদি কোনো মানসিক অশান্তিত ভুগি আছে অতি শীঘ্ৰেই কাউন্সিলিঙৰ ব্যৱস্থা কৰিবৰ বাবেও তেওঁ আহ্বান জনাইছে তেওঁলোক হয়তো যদি আমাৰ মানসিক স্বাস্থ্য যিসকল আপোনাৰ স্বাস্থ্যসেৱাত জড়িত আছে তেওঁলোকৰ ওচৰত আহিব লাগিব আপুনি ধৰক চাইক'লজিষ্টৰ ওচৰতে হওক বা চাইকিয়াট্ৰিষ্টৰ ওচৰতে হওক তেওঁলোকক নিজে আহি পেলাই তেওঁলোকে কাউন্সেল কৰিব লাগিব তেওঁলোকে নিজে পৰামৰ্শ ল'ব লাগিব যে কাউন্সেলিঙৰ প্ৰয়োজন আছে এই লিভ ইন সম্পৰ্কক লৈ যুৱ প্ৰজন্মই কি কয় গহপুৰৰ একাংশ যুৱক যুৱতীয়ে আগবঢ়াইছে প্ৰতিক্ৰিয়া এই সন্দৰ্ভত
সমাজ ব্যৱস্থাখনে এইটো গ্ৰহণ কৰা নাই লিভিনত থকাটো ঘৰৰ পৰা যেতিয়া দূৰত গৈ পেলাই পঢ়া শুনা বা যিকোনো কৰ্মক্ষেত্ৰত যদি আমি নিয়োজিত হৈ থাকোঁ আৰু যদি আমি বিশ্বাস কৰিব নোৱাৰোঁ তেনেহ'লে মোৰ মতে লিভিঙত থকাটো উচিত নহয়। আৰু এনেদৰে এতিয়া লিভ ইন সম্পৰ্কক লৈ যিসমূহ ঘটনা গুৱাহাটী মহানগৰীত সন্মুখলৈ আহিছে আৰু যাৰ বাবে এতিয়া কেৰিয়াৰ গঢ়াৰ ক্ষেত্ৰতে হওক নতুবা পঢ়া শুনাৰ ক্ষেত্ৰতে হওক যিসকল যুৱতী আহি বা ছোৱালী গুৱাহাটীত আছে সেইসকলক লৈ এতিয়া চিন্তিত হৈছে অভিভাৱকসকল।